আমি যোৰহাট জিলাত ইতিমধ্যে 97% আধাৰ কাম শেষ কৰিলোঁ, 3% এনআৰচি বায়োমেট্ৰিক আছে, এইটো সোনকালে শেষ হ'ব। কিন্তু এতিয়া নৱজাতক শিশুটো জন্ম হৈ আছে, গতিকে সেই হিচাপে আমি প্ৰায় দুমাহৰ আগতে যোৰহাট মেডিকেল কলেজৰ অপিডিত এটা আধাৰ কেন্দ্ৰ বনাইছিলোঁ। কাৰণ কিছু ইকিউচি পেণ্ডিং থাকে, কিছু কাৰ্ড নাথাকে, গতিকে লগে লগে আধাৰতে বনাইছিলে। কিন্তু এবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ সকলো জিলা আয়ুক্তক নিৰ্দেশ দিলে যে 15 আগষ্টৰ দিনটোত এটা প্ৰসূতি কেন্দ্ৰত আধাৰ কেন্দ্ৰ এটা বনাব লাগে। আজি আপোনালোকে দেখিলে মাননীয় আমাৰ মন্ত্ৰী মহোদয়ে সেইটো ইনগ্ৰেশ্যন কৰিলে। উদ্দেশ্য এটাই যে জন্মতেই তেওঁ আধাৰটো হ'ব, কাৰণে ফিংগাৰপ্ৰিণ্টছ নালাগে, বায়োমেট্ৰিক্স নালাগে, ফেচ ভেলুত আমি পাৰোঁ। যিগৰাকী মাননীয় ভি ভি আই গৈ তেখেতভাৱে আধাৰ কেন্দ্ৰ ইনগ্ৰেশ্যন কৰিব লাগে, সেই হিচাপে আমি যোৰহাট চিকিৎসা হস্পিটেলতে প্ৰমাণপত্ৰ, জন্মৰ প্ৰমাণপত্ৰ, আধাৰ কাৰ্ড পোৱা গৈছে, ভাল লাগিছে আজি মানে পাইছোঁ। কিমান দিন হৈছে হস্পিটেলত? 3 দিন হৈছে। 3 দিন জন্ম হৈ লগালগ লগালগ পাইছোঁ, ভাল লাগিছে। এনেইটোতো কেইবাদিনো দৰকাৰ হয়, আগতে দৰকাৰ হয়, দৰকাৰ হয়, দৌৰিবলগীয়া হয়, আৰু এমাহতো নাপায়গৈ। আজি 3 দিন হ'ল। 3 দিন আজি লগালগে পালে, বাৰ্থ চাৰ্টিফিকেট লগালগ পালে, আজি 3 দিনতে পালোঁ। আধাৰ কাৰ্ডো পাইছে? আধাৰ কাৰ্ড নাই। ভাল লাগিছেনে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। আমি যোৰহাট জিলাত ইতিমধ্যে 97% আধাৰৰ কাম শেষ কৰিলোঁ, 3% এনআৰচি বায়োমেট্ৰিক আছে, এইটো সোনকালে শেষ হ'ব। কিন্তু এতিয়া নৱজাতক শিশুটো জন্ম হৈ আছে, গতিকে সেই হিচাপে আমি প্ৰায় দুমাহৰ আগতে যোৰহাট মেডিকেল কলেজৰ অপিডিত এটা আধাৰ কেন্দ্ৰ বনাইছিলোঁ। কাৰণ কিছু ইকিউচি পেণ্ডিং থাকে, কিছু কাৰ্ড নাথাকে, গতিকে লগে লগে আধাৰতে বনাইছিলে। কিন্তু এবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ সকলো জিলা আয়ুক্তক নিৰ্দেশ দিলে যে 15 আগষ্টৰ দিনটোত এটা প্ৰসূতি কেন্দ্ৰত আধাৰ কেন্দ্ৰ এটা বনাব লাগে। আজি আপোনালোকে দেখিলে মাননীয় আমাৰ মন্ত্ৰী মহোদয়ে সেইটো ইনগ্ৰেশ্যন কৰিলে। উদ্দেশ্য এটাই যে জন্মতেই তেওঁ আধাৰটো হ'ব, কাৰণে ফিংগাৰপ্ৰিণ্টছ নালাগে, বায়োমেট্ৰিক্স নালাগে, ফেচ ভেলুত আমি পাৰোঁ। আৰু ইয়াত আমি এটা নতুনকৈ সংযোগ কৰালোঁ বাৰ্থ চাৰ্টিফিকেট। বাৰ্থ চাৰ্টিফিকেট অনলাইন হয়, আমি অনলাইনে কৰাই দিওঁ। কৰোৱাৰ পিছতে আমি তেওঁলোকক সহায় কৰি ৰিলিজ অৰ্ডাৰটো হোৱাৰ পিছতে বাৰ্থ চাৰ্টিফিকেট হয়। সেইকাৰণে 3 দিন বা 4 দিনৰ লগে লগে ছেইম ডে তেওঁ ৰিলিজো হয়, বাৰ্থ চাৰ্টিফিকেটো হয়, আৰু লগে লগে আধাৰখনো হৈ যায়, আধাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ যায়। তাৰমানে যেতিয়া নৱজাতক শিশুটি লৈ যায় ঘৰলৈ, মাক দেউতাকে হাঁহি হাঁহি আধাৰ কাৰ্ডখন আৰু বাৰ্থ চাৰ্টিফিকেটখন যাতে লৈ যাব পাৰে। আজি মই নিজৰ আয়ুক্ত হিচাপে সুখী এই কামটো কৰিছোঁ, আপোনালোকৰ সহায় সহযোগিতা কৰিছোঁ, আমাৰ মৰমৰ যোৰহাট জিলাখনৰ সকলো নৱজাতক শিশুৱে যাতে আধাৰ কেন্দ্ৰত সহায় লয়। আৰু এটা উদ্দেশ্য আছে মোৰ মনত, এটা আজি পৰিকল্পনা আহিছে, আমাৰ য'ত য'ত বাৰ্থ হয়, মানে য'ত আমাৰ তিতা বৰ বা টিয়ক আমি 2-4টা ল'ম, তাতো আমি আৰু এটা আধাৰ চেণ্টাৰ কৰিবলৈ চেষ্টা কৰিম। মানে আমাৰ সকলো যোৰহাটৰ নৱজাতক শিশুৱে যাতে আধাৰ কাৰ্ড আৰু জন্ম প্ৰমাণপত্ৰখন লৈ যায়, নহ'লে বৰ কষ্ট পায় কেতিয়াবা ল'ৰা ছোৱালীয়ে। এইটো 5 বছৰলৈকে, 5 বছৰৰ পিছত আধাৰটো কি হয়? ইয়াত আপোনালোকে মোক কিছুমান বস্তু সোধা নাই, 5 দিনত এইটো নামকৰণ নহ'বও পাৰে, আধাৰ দুবাৰ নাম কৰাৰ চেঞ্জ আছে বা দিও দিব পাৰে। আৰু 5 বছৰৰ পিছত আমি তেখেতলৈ ফেচ ভেলু লওঁ, কাৰণ সৰু বাচ্চা এটাৰ ফেচ ভেলু 14 বছৰ ওপৰ হোৱাৰ লগে লগে চেঞ্জ হৈ যায়। সেইটো আমি কৰি লওঁ। মই খুব সুখী যে আমাৰ যোৰহাট জিলাত আধাৰৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে, আৰু আমাৰ চাহ বাগান এলেকাত আধাৰ খুলিবলৈ এতিয়া আৰু বাকী নাই। তাৰমানে আমাৰ নিযুত মাইনাৰ যি প্ৰগ্ৰামত মই গৈছিলোঁ, স্কুলত যেতিয়া সুধোঁ যে আধাৰ আছেনে, বোলে আছে 100%, বেংক একাউণ্ট আছে না আছে, এইটো মোক খুব সুখ দিয়ে। এইটোৱে ধন্যবাদ। আধাৰ চিডিং কাৰ্ডটো এইকাৰণে দিয়া হৈছে যে শিশু জন্ম হোৱাৰ পাছত তেওঁ বাৰ্থ চাৰ্টিফিকেটৰ লগতে যাতে আধাৰ কাৰ্ডখনো লগত লৈ যাব পাৰে। তেওঁলোকৰ যিহেতু ফিংগাৰপ্ৰিণ্ট নাই, শিশুসকলৰ জন্ম হোৱা 2-3 দিনৰ পাছত নাথাকে, তেওঁলোকৰ মুখৰ ফেচ কাৰ্ডৰ ফেচতে মুখমণ্ডলৰ পৰাই ছবি লৈ আধাৰ ছেটিংটো কৰি দিয়া হয়। আধাৰ কিয় প্ৰয়োজন জানে আপোনালোকে? আধাৰ হোৱাৰ লগে লগে জীৱনৰ এটা তেখেতৰ এটা ভাল এখন তেওঁলোকৰ চাৰ্টিফিকেটৰ উপৰিও আধাৰ কাৰ্ডে তেওঁলোকৰ ভৱিষ্যতে আমি ৰেচন কাৰ্ডো পাব পাৰোঁ, তাৰপিছত 5 লাখ টকা আয়ুষ্মান কাৰ্ডখনো পাব পাৰোঁ, যাতে চিকিৎসা সেৱাৰ কাৰণে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ আৰু মুখ্যমন্ত্ৰী আৰোগ্য নিধি এইবিলাক সকলো আমি সুবিধা পাব পাৰোঁ দুখীয়া দৰিদ্ৰ মানুহবিলাকে। সেইকাৰণে আধাৰ ছিডিংটো আমাৰ এটা উল্লেখযোগ্য আজি তাৰিখত আমি ইনগ্ৰেট কৰিছোঁ।